নমস্কাৰ জ্ঞান বিকাশ ইউটিউব চেনেলৰ নতুন এটি ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'ত আমি আলোচনা কৰিব ওলাইছোঁ কাৰিকুলাম ডিজাইন, ডেট মিনছ এপ্ৰচেছ অফ কাৰিকুলাম ডিজাইন, লেংগুৱেজ এপ্ৰচ কাৰিকুলাম। ভাষা পাঠ্যক্ৰমৰ এক গুৰুত্বপূৰ্ণ টপিক হৈছে এপ্ৰচেছ অফ কাৰিকুলাম ডিজাইন। আশা কৰোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ এই কনচেপ্টটো দূৰ হ'ব, আৰু যদি ভিডিঅ'টো ভাল পায় ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। চ' পোনপ্ৰথমতে ইয়াতে কৈছে, in language teaching, effective curriculum design is a crucial for achieving meaningful learning outcomes. আমি যি শিকো, ঠিক আছে, আমি যোনটো বস্তু শিকাৰ চেষ্টা কৰোঁ, আমাৰ যোনটো ৰিজাল্ট, সেই ৰিজাল্টটো তেতিয়াহে মিনিংফুল হ'ব যেতিয়া আমাৰ কাৰিকুলাম ডিজাইনটো পাৰফেক্ট হ'ব। Educators employ various curriculum approaches to shape the lesson planning, guide instructional methods, and design assessment that cater to students' linguistic needs. Among these approaches, forward design, central design, and backward design stand out. Their unique strategies and influence on teaching and learning process. Teaching and learning processত কি হৈছে, বিভিন্ন ধৰণৰ এপ্ৰচেছৰ মাজৰ পৰা এই তিনিটা এপ্ৰচৰ গুৰুত্বটো খুবেই বেছি। এটা হৈছে ফৰৱাৰ্ড ডিজাইন, আৰু এটা হৈছে চেন্ট্ৰেল ডিজাইন, আৰু এটা হৈছে ব্যাকৱাৰ্ড ডিজাইন। তো এইকেইটাৰ বিষয়ে আমি এতিয়া ডিটেইলছত আলোচনা কৰিম। চ' ইয়াতে কৈছে ফৰৱাৰ্ড ডিজাইন। তো পোনপ্ৰথমতে ফৰৱাৰ্ড ডিজাইনত কি কৈছে, ফৰৱাৰ্ড ডিজাইনত কৈছে ফৰৱাৰ্ড ডিজাইন ইজ এ ট্ৰেডিশ্যনেল এপ্ৰচ, ঠিক আছে, where curriculum development begins with defining the content and the skill that need to be taught. This content based on approach prioritizes a clear sequence from content to learning activities and finally assessment. তো ইয়াতে কৈছে প্ৰথমতে আমি কন্টেন্টৰ ওপৰতে কনসেন্ট্ৰেশন কৰা হয়। ইয়াতে কন্টেন্টৰ পিছত, কন্টেন্ট মিন্স ইনপুট, তাৰ পিছত ইয়াতে কি হয়, তাৰ পিছত ইয়াতে লাষ্টত গৈ পেলাই আমি আউটপুট পাম। তো প্ৰথমতে আমাৰ কি হয়, কন্টেন্ট, কন্টেন্টৰ পিছত কি আহিব, প্ৰসেস, তাৰ পিছত কি হ'ব, আউটপুট। এইখিনি আমি দেখা পাওঁ। তাৰমানে ফৰৱাৰ্ড ডিজাইনটো বেসিক্যালি কন্টেন্ট ওৰিয়েন্টেড, সেইকাৰণে কৈছে focus on content and structure. কৈছে ফৰৱাৰ্ড ডিজাইন এমফাসিস সেলেক্টিং এন্ড অর্গানাইজিং দ্য ল্যাঙ্গুৱেজ স্কিল। আমি কি শিকাবলৈ চেষ্টা কৰিম, সাপোজ এই ছাত্ৰজনক আমাৰ কিবা বস্তু এটা শিকাবলৈ আছে, তো আমি কি শিকাম, আমাৰ কন্টেন্ট কি হ'ব, সেইটোহে হৈছে ফৰৱাৰ্ড ডিজাইন। তাৰ পিছত কৈছে অৰ্গানাইজ ল্যাঙ্গুৱেজ স্কিল, grammar structure and vocabulary that students need to learn. This content first approach is often used in setting where language instruction follows a systematic and sequential structure. তাৰ পিছত কৈছে তাৰপিছত আছে কাৰিকুলাম প্ল্যানিং। কৈছে ফৰৱাৰ্ড ডিজাইন কাৰিকুলাম প্ল্যানিং ইজ এ ষ্ট্ৰেট ফৰৱাৰ্ড, lessons are organized to gradually build language knowledge, starting with basic skill and advancing towards more complex structure. আমি কি কৰোঁ, ইজিৰ পৰা আৰম্ভ কৰি কমপ্লেক্স লৈকে যাওঁ। যেতিয়া ধৰক আমাৰ গ্ৰামাৰৰ কথাই হৈছে, আমি যেতিয়া গ্ৰামাৰ শিকিবলৈ যাম, আমি গ্ৰামাৰৰ প্ৰথম কথা হ'লে আমাৰ বেসিক বস্তুবিলাক শিকিব লাগিব, তাৰ পিছত আমি এডভান্স লেভেললৈ যাম। যেনেকুৱাকে আমি সাপোজ আৰ্টিকেল শিকিম, আৰ্টিকেলৰ পিছত আমি ডিটাৰমিনেণ্টত যাম। যদি আমি নেৰেশ্যন শিকোঁ, নেৰেশ্যনৰ আমি বেসিকবিলাক আৰম্ভ কৰিম, তাৰ পিছত আমি কমপ্লেক্স লৈকে যাম। তো কৈছে যে আমাৰ কি হৈছে, বেসিক স্কিল এডভান্সিং টুৱাৰ্ডছ মোৰ কমপ্লেক্স। তাৰ পিছত কৈছে এছেছমেণ্ট, since curriculum is content driven, assessment focus on evaluating students understanding of the language rules, vocabulary and their ability to apply this skill. Quiz, vocabulary test, grammar exercise are common assessment tool in forward design, ঠিক আছে। তো ইয়াতে কিছুমান টুলস ইউজ কৰে, আমি কুইজ মাধ্যমৰ জৰিয়তে আমি এসেস কৰিব পাৰোঁ বা ইভালুৱেট কৰিব পাৰোঁ। আমি কুইজৰ জৰিয়তে হওক, ভকাবুলাৰী টেষ্টৰ জৰিয়তে হওক, গ্ৰামাৰ এক্সাৰসাইজৰ জৰিয়তে হওক আমি চেক কৰিব পাৰোঁ। তাৰ পিছত কৈছে ফৰৱাৰ্ডৰ পিছত আহিব চেন্ট্ৰেল ডিজাইন। তো চেন্ট্ৰেল ডিজাইনত কি কৈছে যে চেন্ট্ৰেল ডিজাইন প্লেস লাৰ্নাৰ্স at the center of the curriculum planning process. তো ইয়াতে বেসিক্যালি স্টুডেন্টৰ ওপৰতে গুৰুত্ব দিয়া হয়। তো প্ৰথমটোত আমি কি পাইছিলো, ইনপুট, তাৰ পিছত পাইছিলো স্টুডেন্ট, তাৰ পিছত পাইছিলো আউটপুট। তো ইয়াতে আমি প্ৰথমটোত ফৰৱাৰ্ডত ইনপুটৰ ওপৰতে গুৰুত্ব হয়, তাৰ পিছত ইয়াতে কি আছে, স্টুডেন্টৰ ওপৰতে কৈছে ফকাসিং অন স্টুডেন্ট নিডস, স্টুডেন্টে কি বিচাৰে, ইন্টারেস্ট এন্ড দিয়ার সোশ্যাল কনটেক্সট অফ লার্নিং। আনলাইক ফরওয়ার্ড ডিজাইন which is content driven, central design tailor the curriculum to engage students with relevant and meaningful language experiences. তো প্রথমত কৈছে স্টুডেন্ট সেন্টার্ড কারিকুলাম। তো কৈছে ইন সেন্ট্রাল ডিজাইন curriculum planning starts by identifying what student needs and
what to achieve. This could be improving conversational skill, mastering academic language, or understanding cultural nuisance. The curriculum then integrate activities and resource the content, language, skill, and life real life context. আর স্টুডেন্টে কি বিচাৰে মডাৰ্ণ ডে সাপোজ আজিৰ ডেটত ষ্টুডেণ্টৰ আজিৰ ডেটত কি শিকালে মানে ৰিয়েল লাইফত এপ্লিকেবল হ'ব, ষ্টুডেণ্টৰ ইণ্টাৰেষ্টটো ক'ত আছে তাৰ ওপৰত বেছ কৰিহে ইয়াতে কি হয় কণ্টেণ্ট ৰেডি কৰা হয়। Next is a flexible learning activities. Since it prioritizes learner interest, central design is more flexible and allows teacher to adjust activities according to the student's engagement level and progress. Activities often include role playing, discussion, project based learning that keep students motivated. তাৰ পিছত কৈছে এসেসমেন্ট, তো আমি ৰিয়েল লাইফত কি দৰে এসেস কৰিব পাৰো, তো ইয়াতে কৈছে এসেসমেন্ট ইন সেন্ট্রাল ডিজাইন ইজ ফর্মেটিভ, focusing on practical language use rather than strict content mastery. Teacher assess students ability to communicate effectively and adapt language skill to various context. আৰু লাস্ট টপিকটো হৈছে কি backward design approach. তো backward design approachত কি কৈছে, backward design is an outcome based approach. তার মানে আমি প্রথমতে ইনপুট পাইছিলো, তার পিছত আমি স্টুডেন্ট পাইছিলো, তার পিছত আমি আউটপুট পাইছিলো। ইনপুটত ফোকাস মানে ইনপুট মিন সাবজেক্ট বা কন্টেন্ট, এটো হল আপনার ফরওয়ার্ড, তার পিছত হল সেন্ট্রাল য'ত স্টুডেন্টের ইন্টারেস্টের কথা কৈছে, আৰু লাস্টত হৈছে ব্যাকওয়ার্ডটো মানে আমি প্রথমতে আমি রিজাল্ট ডিসাইড কৰিম আমার কি লাগিব, তার উপরতে বেস করি আমি কি করিম, আমি আমার কন্টেন্ট রেডি করিম আর স্টুডেন্টক আমি সেই দরে শিকাম। তো কৈছে ব্যাকওয়ার্ড ডিজাইন ইজ এন আউটকাম বেসড অ্যাপ্রোচ দ্যাট বিগিনস উইথ আইডেন্টিফাইং ডিজায়ার্ড রিজাল্ট, দেন প্ল্যানিং, অ্যাসেসমেন্ট, ফাইনালি designing learning activities. This approach is highly effective in ensuring that every part of the curriculum aligns with the target learning outcome. তার পিছত কৈছে ফোকাস অন আউটকাম, তো ইয়াতে কিয়াৰ ওপৰত ফোকাস দিয়া হয়, আউটকামৰ ওপৰত মানে ৰিজাল্টৰ ওপৰত। ব্যাকওয়ার্ড ডিজাইন স্টার্ট উইথ দ্য এন্ড গোল দ্যাট স্টুডেন্টস শুড নো এন্ড বি এবল টু ডু বাই দ্য এন্ড অফ দ্য কোর্স। টিচার্স আইডেন্টিফাই স্পেসিফিক ল্যাঙ্গুয়েজ স্কিল, competencies and communicative abilities as the curriculum guiding the objectives. তো ইয়াতে যেহেতু আমার কার উপরতে গুরুত্ব দেওয়া হয়, রিজাল্টের উপরতে গুরুত্ব দেওয়া হয়, মানে আমি কি শিখাবো বিচাৰিম বা আমি কি আমার কি লাগে, আমার অবজেক্টিভটো কি সেইটো আগতে ডিসাইড কৰা হয়, তাৰ ওপৰতে বেস কৰি পেলাই আমাৰ টিচিং এইডস কি ইউজ কৰিম, টিচিং এপ্রোচেস বিলাক কেনেকুৱা হ'ব, আমাৰ কন্টেন্টটো কেনেকৈ বনাব লাগিব যাৰ জৰিয়তে আমি এইখিনি ৰিজাল্ট পাম, তার পিছতে ডিসাইড করা হয়। তার পিছত কৈছে অ্যাসেসমেন্ট প্ল্যানিং। ইন ব্যাকওয়ার্ড ডিজাইন অ্যাসেসমেন্ট ইজ প্ল্যান্ড বিফোর লার্নিং অ্যাক্টিভিটি। টিচার চুজ অ্যাসেসমেন্ট মেথড that directly measure where students have achieved a targeted outcome. Assessment may include language performance tasks, presentation or writing assignment that showcase language proficiency. তার পিছত কৈছে ডিজাইনিং লার্নিং activity. Learning activities are created to guide the students toward the end goal. Activities and resources are selected based on how well they help students to achieve the specified outcome, ensuring that each lesson builds towards mastery. আশা করি ভিডিওটোৰ পৰা আপোনালোকে এইখিনি কথা গম পাইছে, আৰু যদি ভিডিওটো ভাল পাইছে ভিডিওটো লাইক কৰিব, শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। থ্যাংক ইউ।